চুৰি উলিয়াই আক্ৰমণৰ চেষ্টা। যোৰহাটৰ বিশিষ্ট চিকিৎসক নাৰায়ণ বৰদলৈ কাণ্ডই সকলোকে হতভম্ব কৰি তুলিছে। মাত্ৰ ছমাহৰ পিছত একে স্থানতে দ্বিতীয়বাৰৰ বাবে একে কাণ্ডৰ পুনৰাবৃত্তি কৰিলে যোৰহাটৰ বিশিষ্ট চকু চিকিৎসক ডাক্তৰ নাৰায়ণ বৰুৱা। পুৱা এগৰাকী অসুস্থ কিশোৰীক লৈ বৰুৱা চাৰিআলিৰ পৰা গীতাৰ্থী পইণ্ট হৈ জে এম চি এইচলৈ গৈ আছিল এখন এম্বুলেঞ্চ। কিন্তু ৱাকিং জনেৰে যোৱা এম্বুলেঞ্চক বাধা দিলে চিকিৎসকৰ চিকিৎসক বৰদলৈক এম্বুলেঞ্চৰ কৰ্মচাৰী তথা একাংশ লোকে বাৰম্বাৰ বুজোৱাৰ পিছত তেওঁ এম্বুলেঞ্চখন যাবলৈ দিলে। ঘটনাস্থলীত উপস্থিত থকা আৰক্ষীয়েও চিকিৎসকগৰাকীক বুজাবলৈ চেষ্টা কৰে। চিকিৎসকগৰাকীক এম্বুলেঞ্চৰ সন্মুখৰ পৰা একাংশ লোকে আঁতৰাই দিবলৈ চেষ্টা কৰোঁতে চিকিৎসক ডাক্তৰ বৰদলৈয়ে এইবাৰ সংঘটিত কৰে আন এখন। চিকিৎসকগৰাকীয়ে এখন চুৰি উলিয়াই সেই লোকসকলক আক্ৰমণ কৰিবলৈ উদ্যত হয়। এইটো অৱস্থা আমাৰ যোৰহাটৰ ৰাইজৰ। কেইবাজনো লোকে তৎপৰতাৰে চিকিৎসকগৰাকীৰ হাতৰ পৰা চুৰিখন কাঢ়ি ল'বলৈ সক্ষম হয়। এই ঘটনাত এজন লোক আঘাতপ্ৰাপ্ত হয়। ইয়াৰ পিছতে চিকিৎসকগৰাকীক আৰক্ষীয়ে কৰায়ত্ব কৰি থানালৈ লৈ যায়। প্ৰায় ছমাহৰ পূৰ্বে এই বছৰৰ মাৰ্চ মাহত একে স্থানতে অনুৰূপ ধৰণে এখন এম্বুলেঞ্চক বাধা প্ৰদান কৰি অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছিল চিকিৎসকগৰাকী। সেইবাৰ আৰক্ষীৰ লোককো অভব্য আচৰণ কৰিছিল চিকিৎসকগৰাকীয়ে। এইটো অৱস্থা আমাৰ যোৰহাটৰ ৰাইজৰ। যোৰহাটৰ এগৰাকী জনপ্ৰিয় চিকিৎসক তথা বহু সামাজিক কামৰ সৈতে জড়িত ডাক্তৰ নাৰায়ণ বৰদলৈৰ এই অস্বাভাৱিক আচৰণ দেখি স্তম্ভিত হৈ পৰিছে সকলো। যোৰহাটৰ পৰা গৌতম বৰা, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।